মই বহুত দিন আগতে কৈছোঁ যে অসমৰ যিটো মুছলমান সমাজ আছে, কংগ্ৰেছ হওক ইউ ডি এফ হওক, তেওঁলোকে ইমান দিন ভয় খুৱাই ভোট লৈ আছে। আৰু কংগ্ৰেছ আৰু ইউ ডি এফৰ লগত আমাৰ যিটো মুছলমান সমাজৰ সম্পৰ্ক, এইটো অকল ভোটৰ সম্পৰ্ক। ভোটৰ পিছততো তেওঁলোকে স্কুলো নবনায়, কলেজো নবনায়, ৰাস্তাও নবনায়, দলঙো নবনায়। আমি প্ৰথম চকুত আমি হাতত লৈছোঁ যে অসমৰ খিলঞ্জীয়া মুছলমানখিনিৰ জীৱনৰ আমি পৰিৱৰ্তন কৰিম, আৰু সেই কামত আমি বহুত আগুৱাই গৈছোঁ। দুই এদিনতে জৰীপো আৰম্ভ হ'ব। আৰু বাকী যি মুছলমান সমাজ আছে তাতো মই বাল্য বিবাহ, মাদ্ৰাছা এডুকেশ্যন এইবিলাক বন্ধ কৰাৰ কাৰণে মই চেষ্টা কৰি আছোঁ। আৰু যথেষ্ট স্কুল, কলেজ, হেলথ ইনষ্টিটিউট আৰু দলং যি তেওঁলোকৰ কমিউনিকেশ্যনৰ কাৰণে লাগে, ইলেক্ট্ৰিফিকেশ্যন, এই কামবিলাক আমি কৰি আছোঁ। আৰু এইটো ক্ষেত্ৰত আপোনালোকে ভাবিব পাৰে যে এজন ফিলনথ্ৰপিষ্টে যেনেকৈ কাম কৰে, একচুৱেলি পলিটিচিয়ানে কাম কৰে, কাম কৰি ভোটৰ আশা কৰে। চ' পলিটিচিয়ান যদিও পাব্লিক ছাৰ্ভিচ কৰে, পাব্লিক ছাৰ্ভিচৰ লগত সৰু স্বাৰ্থ এটাও জড়িত হৈ থাকে যে অহাবাৰ আমি ইলেকশ্যন জিকিম বা ভোট পাম। কিন্তু অসমৰ যিখিনি মুছলমান মানুহ আছে তেওঁলোকৰ কাৰণেতো আমি ফ্ৰী ছাৰ্ভিচ দি আছোঁ। খিলঞ্জীয়া মুছলমানখিনিক বাদ দি যদি পমুৱা মুছলমানৰ কথা কওঁ, আমি ভোট নাপাওঁ বুলি ময়ো জানোঁ যে তথাপিতো আমি অৰুণোদয় দি আছোঁ। ভোট নাপাওঁ বুলি জানো তথাপিতো আমি দলং বনাই আছোঁ। ভোট নাপাওঁ বুলি জানো তথাপিতো ৰেচন কাৰ্ড দি আছোঁ। ভোট নাপাওঁ বুলি জানো তথাপিতো হেলথ ইঞ্চুৰেঞ্চ দি আছোঁ। গতিকে অসমৰ পমুৱা মুছলমানৰ কাৰণেতো এই চৰকাৰখনেই বললে বললে। এতিয়া ডিব্ৰুগড়ত মই কাম এটা কৰিলেতো মই ভোটৰ আশা কৰোঁ, চেঙা বাগবৰত কাম এটা কৰিলেতো মই ভোটৰ আশা নকৰোঁ। গতিকে তেওঁলোকৰ কাৰণে ইয়াতকৈ সুদিন কেতিয়াও নাইয়ে। কংগ্ৰেছ আহিলেতো হিচাপ কৰিব কোন চেণ্টাৰত কিমান ভোট পালোঁ, ইউ ডি এফ আহিলেও হিচাপ কৰিব কোন চেণ্টাৰত কিমান ভোট পালোঁ। আমিতো ইলেকশ্যনৰ সময়ত তাতে নাযাওঁৱেই, গতিকে আমাৰ লগত কথাও নাই। দুখজনকভাৱে এইটো সত্য কথা যে গুৱাহাটীৰ বজাৰ, সমাৰ, ওলা, উবেৰ, এইটোতো মাছৰ বজাৰ, মাংসৰ বজাৰ, এইটোতো দুৰ্ভাগ্যজনক কথা। এইটো জমিটো য' যিকোনো ক্ষেত্ৰতে যদি আপোনালোকে বাহিৰত ওলাই যায়, যাৰে নাম শুনে দহজনৰ সাতজনটো পমুৱা মুছলমান, অসমীয়া মুছলমানো নহয় বা আমাৰ ভাৰতীয়ও নহয়। সেইটোতো বদৰুদ্দিন আজমলে এই যিটো কথা কৈ আছে সেইটো এটা সঁচা কথা কৈ আছে। গতিকে অসমীয়া যুৱক যুৱতীয়ে এইটোৰ পৰা শিকিব লাগে আৰু এইটোক অপমান বুলি ভাবিব লাগে আৰু কৰ্ম সংস্কৃতিক আদৰি ল'ব লাগে। সেইবুলি মেইন ৰাস্তাটোত বহি দি কৰ্ম সংস্কৃতি নহয়, আমাৰ মানুহক আকৌ কৰ্ম সংস্কৃতি বুলি ক'লে গৈ মেইন ৰাস্তাটোতে দোকান খুলি দিয়ে, সেইটো কৰিব নালাগে। কিন্তু তাৰপিছত কৈ মুখ্যমন্ত্ৰীয়ে মাতিছে কাৰণে মেইন ৰাস্তাত বহি দিছোঁ, সেইটো হ'ব নালাগে। কিন্তু গুৱাহাটীত আজি যিমান কাম আছে, এদিনত 2,00,000 মানুহক গুৱাহাটীয়ে কৰ্ম সংস্থাপন দিয়ে। আপোনালোকে যদি হিচাপ কৰে গুৱাহাটীত যিমান গাড়ী আছে তাৰ এজনকৈ ড্ৰাইভাৰ হিচাপ কৰক, গুৱাহাটীত আজিৰ দিনত 1,50,000 গাড়ী চলে, 1,00,000 ড্ৰাইভাৰ, তাৰমানে অকল ওলা উবেৰ চব মিলি গুৱাহাটীত এট এনি পইণ্টত 2,00,000 গাড়ী থাকে। আজি আপোনালোকক অলপ আগতে দেখুৱালে যে 22টা চাৰিআলিতে প্ৰত্যেক দিনাই 25,000 গাড়ী দেখা দিয়ে। তাত ট্ৰাক 5,000 মাইনাছ কৰি দিয়ক, 20,000টো গাড়ী গুৱাহাটীত 2,00,000 গাড়ী এনিটাইম অহা যোৱা কৰে। গতিকে 2,00,000টো ড্ৰাইভাৰেই, কিন্তু প্ৰত্যেক মানুহৰ ঘৰৰ ড্ৰাইভাৰজন কোন আপোনালোকে খবৰ লওক। তাৰ ফলত এইবিলাক বাকী ঘটনা কিছুমানো আমি শুনি থাকোঁ, ক'ৰবাত কিবা লাভ জেহাদ হ'ল, কিবা হ'ল। গতিকে অসমীয়া মানুহৰতো কৰ্ম সংস্কৃতিৰ বিকল্প নাই, নহ'লে জাতিটোতো শেষ হৈ যাব। সেইটোতো মই ভাবোঁ যে সেইটোতো আজমলে ঠিকে কয়, সেইটোতো তেওঁ কোনো ভুল নকয়, কাৰণ ঈদৰ কেইদিনটো গুৱাহাটীখনতো খালী হৈ যায়, সেইটোতো মিছা কথা নহয়। যেতিয়া ঈদ দুদিনত আৰম্ভ হৈ যায় খালী হৈ যায়। এতিয়া আগতে মই মেডিকেল কলেজবিলাক বহুত উৎসাহেদি কৰিছিলোঁ, আজিকালি মেডিকেল কলেজতো ভাল নালাগে যে যদি 1,500 এডমিশ্যন হয় 250 এডমিশ্যনটোতো আমাৰ ল'ৰা ছোৱালীয়ে নাপায়। কিন্তু পঢ়ি শুনি পাইছে কাৰণে আমি ভালো পাওঁ যে মাদ্ৰাছা পঢ়াতকৈ ডক্টৰ ইঞ্জিনিয়াৰ হৈছে, এইটো এক প্ৰকাৰ দি ভাল। কিন্তু সুবিধাবিলাক যোৰহাটত কৰিছোঁ, যোৰহাটৰ ল'ৰাই ল'ব পৰা নাই।
এটা তিনিচুকীয়া মেডিকেল কৰিম, তিনিচুকীয়া ল'ৰাই সুবিধা ল'ব পৰা নাই। তেজপুৰ মেডিকেল কলেজ, তেজপুৰৰ ল'ৰাই সুবিধা ল'ব পৰা নাই। গুৱাহাটী মেডিকেল কলেজ, গুৱাহাটীৰ ল'ৰাই সুবিধা ল'ব পৰা নাই। চ' এটলিষ্ট জিলাখনৰ ল'ৰাইটো সুবিধা লওক, ধুবুৰীত বাৰু তেওঁলোকৰ মানুহ সোমাওক, বৰপেটাত সোমাওক, কিন্তু যোৰহাট মেডিকেল কলেজতো তেওঁলোকৰ মানুহ সোমাইছে, এইটো আমি বাধাও দিব নোৱাৰোঁ, কাৰণ পঢ়ি শুনি প্ৰতিযোগিতাৰে লৈছে। গতিকে জাতিটোততো বহুত কৰিবলগীয়া আছে। এইটোতো এইটো যোৱা পৰহি দিনাখন এটা লাচিত সেনা বুলি ওলাইছে, 8খন গাড়ী লৈ গোটেই গুৱাহাটীত পইচা তুলি ফুৰিছে। গৈ গৈ পীযুষ হাজৰিকাৰ একদম ক্লজ মানুহ এজনৰ দোকানতো গৈ পেলাই পইচা তুলি লৈ আহিছে। আৰু বাহাদুৰী কি যে পূজাৰ বেনাৰ ফাটি ফাটালো, ইমানেই বাহাদুৰী। এনেকেতো আমি জাতিটো এতিয়া এই 8খন গাড়ী লৈ পইচা তোলাৰ পৰিৱৰ্তে যদি 8টা ভাল ব্যৱসায় তেওঁলোকে কৰে, অসমখনটো ভাল হ'ব। আজি যদি সন্মুখত এই যে সেনাবিলাক যে ওলায়, তেওঁলোকে এইটো কাম কৰিব লাগে। আমাকতো 1,00,000 ল'ৰা ছোৱালী লাগে, 1,00,000 ল'ৰা ছোৱালীক ট্ৰেইনিং পাতি লৈ আহিব লাগে। সেইকাৰণে মইতো অলপমান জোৰ জবচ কৰি আছোঁ যে এইবিলাক হ'ব নালাগে, আৰু লাহে লাহে গুৱাহাটীৰ পৰিৱেশটো, ডিব্ৰুগড়ৰ পৰিৱেশটো আমি বদলাব লাগিব, যে আমাৰ লোকেল মানুহে কাম কৰকচোন। চাকৰি এটা হ'লে কৈ দিয়ে লোকেল ল'ৰাই চাকৰি পোৱা নাই, আৰু মেডিকেল ছিটটোতো লোকেল ল'ৰাৰ কাৰণে কাজিয়া কৰ নাই। ইমান যোৰহাট শিক্ষিত জেগা, তিনিচুকীয়া শিক্ষিত জেগা, ডিব্ৰুগড় শিক্ষিত জেগা, তেজপুৰ শিক্ষিত জেগা, গুৱাহাটী শিক্ষিত জেগা, নলবাৰী শিক্ষিত জেগা, তাৰে 100% ল'ৰা ছোৱালীয়ে পাওক, তেতিয়াহে আমি জিলাই জিলাই মেডিকেল পাতাটো আমাৰ লাভ হ'ব। ধুবুৰীত ঠিক আছে 50-50 পাওক, শিলচৰত 50-50 পাওক। এতিয়া ST SC OBC ৰিজাৰ্ভেশ্যন উঠাই দিলে, মই উঠাই দিয়াৰ কথা কোৱা নাই, জাষ্ট এটা এক্সাম্পল দিছোঁ, তো এটা আমাৰ মানুহে নাপাব একো। এতিয়া য'ত অলপ দাস, কলিতা, ৰাভা, মৰাণ, মটক, সোণোৱাল দেখে, এইখিনি ST SC OBC, জেনেৰেল কোটাটো আমাৰ নাই। EWS কোটা দি চালোঁ, গোটেইবোৰ আমাৰ ল'ৰা ছোৱালী কোনেও নাপায়। সেইকাৰণে আমাৰ এইবিলাকতো বাস্তৱ কথা, ইয়াততো আৰু কি ক'ম। সেইকাৰণে এইটো পইণ্টত মই আজমলক ডিস্পিউট নকৰোঁ।